ভাৰতৰ গৃহমন্ত্ৰী আৰু ভাৰতীয় সেনাৰ প্ৰধান জেনেৰেল মনোজ মুকুন্দৰ বাবে এটা সংগঠনে কেছ কৰিছে। কাশ্মীৰীৰ ওপৰত অত্যাচাৰ কৰা হেতু এই সংগঠনটোৱে অমিত শ্বাহ আৰু আমাৰ ভাৰতীয় সেনাৰ প্ৰধান মনোজ মুকুন্দৰ বাবে এৰেষ্ট কৰিবলৈ অনুৰোধ কৰিছে। কোন এই সংগঠন আৰু কিয় এই অনুৰোধ কৰিছে আহক খবৰটো সম্পূৰ্ণকৈ বুজি লওঁ। আৰ নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। পাকিস্তান আৰু তুৰ্কী এই দুখন দেশ লগ হৈ আকৌ এবাৰ ভাৰতৰ বিপক্ষে কাম কৰা আৰম্ভ কৰিছে। এই দুখন দেশে লগ হৈ ভাৰতক বিশ্ব দৰবাৰত বদনাম কৰিবলৈ উঠিবলৈ লাগিছে। কাশ্মীৰ ইছ্যুত পাকিস্তানে সকলোতে মুখ থেকেচা খাই ভাৰতক আকৌ এবাৰ ফচাবলৈ ফান এটা পাতিছে। লণ্ডনত অৱস্থিত মানে লণ্ডনত থকা এটা ল ফাৰ্ম মানে এটা NGO, সেই NGOটোৱে কাশ্মীৰীৰ ওপৰত অত্যাচাৰ কৰাৰ বাবে ভাৰতৰ গৃহমন্ত্ৰী আৰু ভাৰতীয় সেনাৰ মুৰব্বী মনোজ মুকুন্দ নৰৱণেক এৰেষ্ট কৰিবলৈ অনুৰোধ জনাইছে। কাশ্মীৰত থকা 2000 লোকৰ এটা সাক্ষী, সিহঁতৰ বক্তব্যৰ কথা এটা ৰিপৰ্ট লণ্ডন পুলিচৰ হাতত জমা দিয়ে আৰু ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ তথা মনোজ মুকুন্দ নৰৱণেৰ ওপৰত অনুসন্ধান কৰি কেছ ৰেজিষ্টাৰ কৰি এৰেষ্ট কৰিবলৈ এখন এপ্লিকেশ্যন দিয়ে। এই ৰিপৰ্টটোত NGOটোৱে কৈছে সেই ৰিপৰ্টটো হৈছে ভাৰত চৰকাৰে কাশ্মীৰীৰ ওপৰত অত্যাচাৰ কৰা এইটো এটা প্ৰমাণ। ল' ফাৰ্মটো অৰ্থাৎ যিটো NGO আছে সেই NGOটোৰ নাম হৈছে ষ্টক হোৱাইট। সেই ষ্টক হোৱাইটৰ অফিচ লণ্ডনত আৰু এটা অফিচ ইষ্টানবুলত আছে। ইষ্টানবুল এখন চহৰ জানেই আপুনি, ৰাজধানী তুৰ্কীৰ ৰাজধানী, তুৰ্কীৰ ৰাজধানী হয়। আৰু এই ল' ফাৰ্মটো অৰ্থাৎ এই NGOটো যিটো ষ্টক হোৱাইট আছে এই NGOটোৱে ইছলামৰ সপক্ষে কাম কৰে। আৰু যিহেতু এই NGOটোৰ এটা অফিচ তুৰ্কীত আছে সেয়েহে পাকিস্তানৰ সৈতে লগ হৈ ভাৰতক বদনাম কৰিবলৈ এইটো এটা পৰিকল্পনা কৰিছে। এই সকলো ৰিপৰ্টটো পাকিস্তানে তুৰ্কীক দিছে, তুৰ্কীয়ে এই ৰিপৰ্টটো এই সংগঠনটোক দিছে ষ্টক হোৱাইট। এই পৰিকল্পনাটো এনেকুৱাই কৰিছে ষ্টক হোৱাইট সংগঠনটোৱে যি ৰিপৰ্ট বনাইছে সেই ৰিপৰ্টটো আচলতে এজন সন্ত্ৰাসবাদীৰ ওপৰতহে বনাইছে। সিহঁতৰ মতে সেইজন সন্ত্ৰাসবাদী নহয় আৰু ভাৰত চৰকাৰৰ মতে সেইজন সন্ত্ৰাসবাদী আৰু ভাৰতৰ হাতত যথেষ্ট প্ৰমাণ আছে। যিকেইজন মানুহৰ সাক্ষী কথা কৈছে সেইকেইজনো এই সন্ত্ৰাসবাদীটোৰ সৈতে জড়িত হৈ থকা আৰু সন্ত্ৰাসবাদীজনৰ নাম হৈছে জিয়া মুস্তাফা ৰস্কৰে তৈবাৰ সন্ত্ৰাসবাদী আছিল। 24 কাশ্মীৰী পণ্ডিতক হত্যা কৰিছিল এই সন্ত্ৰাসবাদীজনে। জিয়া মুস্তাফা ৰস্কৰে তৈবাৰ ডিষ্ট্ৰিক্ট কামাণ্ডাৰ আছিল আৰু তেনেকুৱা বহুত সন্ত্ৰাসবাদী কাৰ্যকলাপ কৰিছিল। অৱশেষত ভাৰতীয় সেনাই এই ৰস্কৰে তৈবাৰ সন্ত্ৰাসবাদীজনক গুলীয়াগুলীত নিহত হয়। এই সংগঠনটোৱেও জানি এইটো ৰিপৰ্টেৰে ভাৰতক একো কৰিব নোৱাৰে কাৰণ সিহঁতৰ হাতত তেনেকুৱা কোনো ডাঙৰ প্ৰমাণ নাই আৰু এইটোও জানি কোনো কেছ ৰেজিষ্টাৰ নহয় কাৰণ তেনেকুৱা একো প্ৰমাণ নাই। কিন্তু কিয় তেনেকুৱা কৰিছে বিশ্বত ভাৰতৰ সন্মানটো নষ্ট কৰিবৰ কাৰণে, কাৰণ বিশ্বৰ সকলো নিউজতে এই খবৰটো ব্ৰেকিং নিউজ হৈছে। আমেৰিকাৰ মিডিয়াত, পাকিস্তানৰ মিডিয়াত, তুৰ্কীৰ মিডিয়াত, UKৰ মিডিয়াত, লণ্ডনৰ মিডিয়াত, আনকি ভাৰতৰ মিডিয়াটো এটা আহি গৈছে। তো অসমত এষাৰ কথা আছে, মাছ নাপালেও পানী খোলা কৰা। সিহঁতে নিজেকে জানে কিন্তু নিজে গ'লেও যে ভাৰতৰ এটা বদনাম হ'ব সেইটোৰ কাৰণে এই পৰিকল্পনাটো কৰা হৈছে।